24 February 2022, প্রায় 2 বছৰ হবৰ হল ৰাছিয়া আৰু ইউক্রেনৰ যুদ্ধ 2022 চনৰ 24 ফেব্ৰুৱাৰীত ৰাছিয়াই ঘোষণা কৰিছিল ইউক্রেন যুদ্ধৰ আৰু সেই যুদ্ধ আজিও চলি আছে আজিও ইউক্রেন অশান্ত হৈ আছে ইউক্রেনৰ কিভকে ধৰি বহু চহৰ ৰাছিয়াই দখল কৰিছিল জাক লৈ বহু লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে ৰাছিয়াৰ ভয়ানক আক্ৰমণ আকাশ মাৰ্গেৰে চলা আক্ৰমণত টছ নজ হৈ পৰিছিল ইউক্রেনৰ কেইবাখনো প্ৰধান চহৰ আৰু যাৰ বাবে সমগ্ৰ বিশ্বজুৰি দুটা ভাগত বিভক্ত হোৱা পৰিলক্ষিত হৈছিল ৰাছিয়া ইউক্রেনৰ যুদ্ধক কেন্দ্ৰ কৰি দুভাগত বিভক্ত হৈছিল সমগ্ৰ বিশ্ব যেনেদৰে সাম্প্ৰতিক মধ্যপ্ৰাচ্যৰ হামাছ আৰু ইজৰাইলৰ যুদ্ধক লৈ সমগ্ৰ বিশ্ব দি বিভক্ত হৈ পৰিছে ঠিক তেনেদৰে 2022 চনত ৰাছিয়াই ঘোষণা কৰা যুদ্ধক লৈ সমগ্ৰ বিশ্ব দি বিভক্ত হৈ পৰিছে গুৰিকে টেনে স্থলত এই যুদ্ধ চলি আছে এই যুদ্ধৰ সমাধান সূত্ৰ কো তাৰ এতিয়াও কোনো ধৰণৰ সূত্ৰ উলোৱা নাই তাৰ মাজতে আমেৰিকাৰ প্ৰত্যক্ষ সহযোগ ইউক্রেনক হেউতিয়াকৈ আমেৰিকাই 250 নিযুত ডলাৰৰ আৰ্থিক সাহায্য ঘোষণা কৰিছে ইউক্রেনৰ সমৰ্থনত আৰু তেনে সময়তে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুতিনে বিচাৰিছে ভাৰতৰ সহায় ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক মস্কো ভ্ৰমণলৈ আমন্ত্ৰণ জনাইছে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুতিনে হয় ইউক্রেনৰ এই সমস্যা সমাধানৰ বাবে এতিয়া ৰাছিয়াক লাগে ভাৰতৰ সহায় আলোচনাৰ জৰিয়তে ৰাছিয়া ইউক্রেন যুদ্ধ বন্ধ হ'ব লাগে বুলি ভাৰতে দাবী কৰি আহিছে দুয়োখন প্ৰতিবেশী দেশে শান্তিপূৰ্ণ সমাধান সূত্ৰ বিচাৰি উলিয়াব লাগে বুলি ভাৰতে দীৰ্ঘদিনৰে পৰা মন্তব্য কৰি আহিছে এই ক্ষেত্ৰত ভাৰতৰ যি কূটনৈতিক সম্পৰ্ক এই কূটনৈতিক সম্পৰ্ক যাতে বিঘ্নিত নহয় তাৰ বাবে ভাৰতে এটা নিৰপেক্ষ পদক্ষেপ গ্ৰহণ কৰি ৰাছিয়া আৰু ইউক্রেনক আলোচনাৰ মাজেৰে এই সমস্যা সমাধানৰ ক্ষেত্ৰত পোষকতা কৰি অহা পৰিলক্ষিত হৈছে কাৰণ ৰাছিয়াৰ সৈতেও সম্পৰ্ক বৰ্তাই ৰখাৰ ক্ষেত্ৰত ভাৰতে এক বিশেষ কূটনৈতিক ব্যৱস্থা কূটনৈতিক কৌশল ব্যৱহাৰ কৰিবলগীয়া হৈছে শেহতীয়াকৈ ৰাছিয়া ভ্ৰমণৰত বিদেশ মন্ত্ৰী এছ জয়শংকৰৰ সৈতে বৈঠকত ভাৰতৰ এই অৱস্থানৰ কথা উল্লেখ কৰিলে ৰুছ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুতিনে অকল সেয়াই নহয় ইউক্রেইনৰ সমস্যা শান্তিপূৰ্ণ সমাধানৰ বাবে বন্ধু নৰেন্দ্ৰ মোদীৰ সহায় বিচাৰিলে পুতিনে ক্রেমলিনত ৰুছ ৰাষ্ট্ৰপতিৰ চৰকাৰী বাসভৱনত পুতিনৰ সৈতে বৈঠকত মিলিত হয় ভাৰতৰ বিদেশ মন্ত্ৰী এছ জয়শংকৰ এই বৈঠকতে বহু বিষয়ৰ ওপৰত বহু দিশৰ ওপৰত আলোচনা কৰা হয় বিশেষকৈ যুদ্ধক লৈ বিশদভাৱে আলোচনা কৰা হয় যুদ্ধক লৈ ভাৰতৰ স্থিতি সন্দৰ্ভত আলোচনাত মিলিত হয় ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুতিন আৰু এইখন বৈঠকতে ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীয়ে এছ জয়শংকৰৰ জৰিয়তে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ৰাছিয়া ভ্ৰমণলৈ আমন্ত্ৰণ জনালে প্ৰায় দুবছৰ ধৰি চলা যুদ্ধৰ শান্তিপূৰ্ণ সমাধানৰ বাবে ৰুছ প্ৰশাসনে ভাৰতৰ প্ৰধানমন্ত্ৰীক অতিৰিক্ত তথ্য দি সহযোগিতা কৰিব বিচাৰে বুলি পুতিনে জয়শংকৰৰ আগত উল্লেখ কৰে ইয়াৰ পূৰ্বে ভাৰতৰ বিদেশ মন্ত্ৰী জয়শংকৰে ৰুছ বিদেশ মন্ত্ৰী ছেৰ্গেই লেভৰভৰ সৈতে আলোচনাত মিলিত হয় আৰু দুয়োগৰাকী মন্ত্ৰীৰ মাজত কেইবাখনো দ্বিপাক্ষিক চুক্তিও স্বাক্ষৰ হয় বিশেষকৈ ভাৰতৰ যি ভূমিকা আছিল এই যুদ্ধক লৈ ইউক্রেইনত আবদ্ধ হৈ থকা ভাৰতীয়সকলক উদ্ধাৰ অভিযানৰ ক্ষেত্ৰত ভাৰতে যি পদক্ষেপ গ্ৰহণ কৰিছিল ভাৰতে শ শ ছাত্ৰ ছাত্ৰী হাজাৰ হাজাৰ ভাৰতীয় নাগৰিকক উদ্ধাৰ কৰি স্বগৃহলৈ আনিছিল সেই পদক্ষেপ ভাৰতে গ্ৰহণ কৰিছিল গতিকে ভাৰতে এই সমস্যাৰ যুদ্ধৰ এই পৰিস্থিতিৰ ক্ষেত্ৰত এটা শান্তিপূৰ্ণ সমাধান আনিব পাৰিব বুলি আশা প্ৰকাশ কৰি ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুতিনে এতিয়া আমন্ত্ৰণ জনাইছে মস্কোলৈ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ৰাছিয়াৰ বন্ধু বুলি অভিহিত কৰা নৰেন্দ্ৰ মোদীক আমন্ত্ৰণ জনাইছে মস্কোলৈ আৰু তাৰ মাজতে আমেৰিকাই ইউক্রেইনক সমৰ্থন কৰি পুনৰ 250 নিযুত ডলাৰ সামৰিক সাহায্যৰ কথা ঘোষণা কৰিছে অৱশ্যে এই ক্ষেত্ৰত নতুনকৈ সাহায্য দিবলৈ অস্বীকাৰ কৰিছে মাৰ্কিন কংগ্ৰেছে আমেৰিকাই পুনৰ ইউক্রেইনলৈ সামৰিক সাহায্য আগবঢ়াই বিশেষ চৰ্চা লাভ কৰিছে হোৱাইট হাউছে ইউক্রেইনলৈ 250 নিযুত ডলাৰ মুকলি কৰি দিছে এই সাহায্য পেকেজত থাকিব এয়াৰ ডিফেন্স গুলি বাৰুদ ক্ষুদ্ৰ অস্ত্ৰ আৰু টেংক বিধ্বংসী অস্ত্ৰ মাৰ্কিন বিষয়ববীয়া এগৰাকীয়ে এই কথা সংবাদ মাধ্যমৰ সন্মুখত প্ৰকাশ কৰিছে উল্লেখযোগ্য যে মাৰ্কিন কংগ্ৰেছত ইউক্রেইনক সাহায্য প্ৰদান কৰাৰ ক্ষেত্ৰত তীব্ৰ মতানৈক্যৰ সৃষ্টি হৈছে মাৰ্কিন কংগ্ৰেছে নতুনকৈ ইউক্রেইনক সামৰিক সাহায্য প্ৰদানৰ ক্ষেত্ৰত কোনো ধৰণৰ অনুমোদন আগবঢ়োৱা নাই
কিন্তু এই অনুমোদন নোহোৱা সত্ত্বেও বাকী থকা সাহায্য মোকলাই দিলে আমেরিকায় ইউক্রেইনলৈ সীমান্তত যেনেকুৱা ধৰণৰ উত্তেজনা বৃদ্ধি পাইছিল নাটুক লৈ ৰাছিয়া যেনেদৰে অসন্তুষ্ট হৈ আছিল যাৰ পৰিপ্ৰেক্ষিতত এই যুদ্ধৰ ঘোষণা হৈছিল আৰু সেই যুদ্ধৰ সমাধান ক'ত সেই যুদ্ধৰ শান্তিপূৰ্ণ সমাধান ক'ত সেই বিষয়ে এই সন্দৰ্ভত বিভিন্ন মহলত বিভিন্ন ধৰণৰ হেঁচা প্ৰয়োগ কৰা হৈছে কিন্তু তৎসত্ত্বেও এই যুদ্ধ এতিয়াও শাম কটা নাই প্ৰায় দুবছৰ ধৰি এই যুদ্ধ চলি আছে এই যুদ্ধৰ এতিয়া সমাধান বিচাৰি এফালে যেনেকৈ ৰাছিয়া বিচাৰিছে ভাৰতৰ সহায় আনফালে আকৌ এই যুদ্ধত সামৰিক সহযোগিতা আগবঢ়াই গৈছে আমেৰিকাই ইউক্ৰেইনক গতিকে এই যুদ্ধৰ ক'ত হ'ব সমাধান তাকে লৈ চলি আছে ব্যাপক চৰ্চা জল্পনা কল্পনা